নমস্কাৰ ডিয়াৰ এক্সপিৰিয়েন্স টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি কোনো সাবজেক্ট নলেজৰ ওপৰত ডিসকাশন নকৰো আজিৰ ডিসকাশন হ'বলৈ গৈ আছে এটা বিশেষ এডভাৰটাইজমেন্টৰ লগত আৰু এই এডভাৰটাইজমেন্টটো আহিছে PNRD ডিপাৰ্টমেন্টৰ ফালৰ পৰা মানে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেন্ট ডিপাৰ্টমেন্টৰ ফালৰ পৰা এই এডভাৰটাইজমেন্টটো আহিছে ইয়াত টোটাল 1508 টা ভেকেন্সিজ ৰিলিজ কৰা হৈছে বেলেগ বেলেগ পোষ্টৰ বাবে আৰু এই ভেকেন্সিজ বিলাক MGNREGA বা প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ দৰে বিভিন্ন প্ৰজেক্টৰ আন্ডাৰত হয় আৰু এই ভিডিঅ'টোত তোমালোকে সেই গুটে ডিটেইলছখিনি জানিব পাৰিবা যে এই মানে ভেকেন্সিখিনি কি আছে কেনেকুৱা স্যালাৰি হ'ব কেনেকৈ এপ্লাই কৰিব লাগিব সিলেকশন কেনে ধৰণে হ'ব গুটেখিনি কথা ইয়াতে ডিসকাস কৰা হ'ব সো ওয়াচ দ্য ভিডিও টিল দি এন্ড আৰু যদিহে তুমি এতিয়ালৈকে টেক একাডেমি চেনেলক সাবস্ক্ৰাইব কৰা নাই তেন্তে ডু সাবস্ক্ৰাইব টু দ্য চেনেল আমি বিভিন্ন ধৰণৰ গভৰ্ণমেন্ট জব এক্সামৰ বাবে ইম্পৰ্টেন্ট ভিডিওজ প্ৰভাইড কৰো তাতে আমি সকলো সাবজেক্টৰ ওপৰতে ভিডিওজ প্ৰভাইড কৰো লগতে আমি বিভিন্ন ধৰণৰ গভৰ্ণমেন্ট জব এক্সামৰ আপডেটছ তোমালোকলৈ দি থাকো সো ডু সাবস্ক্ৰাইব টু দ্য চেনেল ওকে আৰু এতিয়া বাকি ইয়াতে তোমালোকে থাম্বনেইলটো দেখি গম পাইছাই যে কি আছে কি নাই 1508 টা ভেকেন্সি আছে টোটাল এতিয়া কি ভেকেন্সি আছে কেনে ধৰণৰ ভেকেন্সি আছে গুটেখিনি আমি ইয়াত ভাল ধৰণে চাই লম তো এটো হৈছে আমাৰ ডিটেইলড এডভাৰটাইজমেন্টটো যেটো PNRD ডিপাৰ্টমেন্টৰ ফালৰ পৰা পাবলিশ কৰা হৈছে ঠিক আছে সো ইয়াতে ক্লিয়াৰলি দিয়া আছে যে 1508 টা ভেকেন্ট পোষ্ট কিহৰ আন্ডাৰত হৈ গৈছে MGNREGA আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনা তো এই দুটা আন্ডাৰৰ ভিতৰতে মানে এই দুটা প্ৰজেক্টৰ আন্ডাৰতে এই গুটেই ভেকেন্সিজ খিনি আহিছে আৰু ভেকেন্সিৰ কাৰণে এপ্লাইৰ যেটো ডেট হয় 22/2/2026 মানে কাইলৈৰ পৰা আৰম্ভ কৰি 22/3/2026 মানে অহা মাহৰ 22 তাৰিখলৈকে এই এপ্লাই কৰাৰ উইন্ডোটো খোলা থাকিব তোমালোকে ইয়াতে এপ্লাই কৰিব পাৰিবা এন্ড মোস্ট ইম্পৰ্টেন্টলি there will be no application fees কোনো ধৰণৰ ফি পে কৰিব নালাগে এপ্লাই কৰিবৰ বাবে আৰু ইয়াতে এটা কথা মেনশন আছে যে এই ভেকেন্সি খিনি কি হয় এই ভেকেন্সি খিনি আমাৰ কন্টেক্সচুৱেল বেসিসৰ কিছুমান ভেকেন্সিজ হয় সো ইয়াতে mention kora ache je financial commission grants will be continuous for the tenure of the flagship program under jetialoike thakibo ei project bur soli thakibo tetialoike ei mane ki koy ei vacancies khini fill kori rakha hobo so next ki janibo loga ase to yate mane postor bikhoy dise first of all ami ya dekhibole paisu je কি আছে accredited engineer post আছে তো ইয়াতে মানে ইঞ্জিনিয়াৰিং ডিগ্ৰী লাগিব হয়নে সিভিল ইঞ্জিনিয়াৰিং সো ইয়াতে কি কৈছে যে তুমি সিভিল ইঞ্জিনিয়াৰিংত বিটেক নহলে হ'ব বিটেক বা বি নহলে হ'ব ডিপ্লোমা থকা হলে এপ্লাই কৰিব পাৰিব আৰু লগতে ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশন থাকিব লাগিব মানে ম্যাক্সিমামৰ থাকে ডিসিএ যেটো মানে কি কয় 6 মান্থৰ মিনিমাম 6 মান্থৰ এটা কোৰ্স থাকে ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশন তো সেই ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশন তো থাকিব লাগিব ফাৰ্স্ট পোষ্ট হৈ গল এটো যে accredited engineer ঠিক আছে সো ইয়াৰ কাৰণে স্যালাৰি দি আছে 18000 আৰু ভেকেন্সি আছে 291 টা হয়নে নেক্সট আমাৰ তাৰ পিছৰ সেকেন্ড পোষ্ট আহিলে কি গ্ৰাম रोजगार সহায়কত দেখিবলৈ পাইছে স্যালাৰি 15000 আৰু ইয়াতে পোষ্ট আছে 464 টা তাতকৈ অলপ বেছি আছে আৰু ইয়াতে কি বিচাৰিছে গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন উইথ 50% মাৰ্ক মিনিমাম 50% মাৰ্ক পালেও হ'ব ডিসটেন্স এডুকেশনৰ কোনোবাই কৰিলে এগিটাৰ পৰা ভ্যালিড থকা মানে কি কয় এপ্ৰুভ থকা যদি তোমাৰ মানে ইউনিভাৰ্সিটি হয় তেতিয়া হলে ডেফিনেটলি তোমাৰ ডিসটেন্সৰ ডিগ্ৰীটো একচেপ্ট কৰা হ'ব লগতে কি লাগিব কৈছে 6 মান্থৰ ডিপ্লোমা ইন কম্পিউটাৰ এপ্লিকেশন যেটো মই কলো আগতে ডিসিএ হয়নে তাৰ পিছতে ক্যান্ডিডেটস ওয়েল ভার্সড ইন মোবাইল এপ্লিকেশন obviously আজিকালি মোবাইল এপ্লিকেশন চলে সবে চলাব জানে নেক্সট আমাৰ আহিলে কম্পিউটাৰ অ্যাসিস্ট্যান্ট again 291 টা ভেকেন্সি আছে আৰু তাতে স্যালাৰি হ'ব 15000 আৰু গ্ৰেজুৱেট ইন এনি ডিসিপ্লিন মানে এপ্লাই কৰাৰ যিখিনি কি কয় এডুকেশনাল কোৱালিফিকেশন হয় ইঞ্জিনিয়াৰিং ডিগ্ৰীটো বাদ দি বাকি গুটেখিনি একে হয় 50% অৰ মিনিমাম 50% অৰ গ্ৰেজুৱেচন হ'ব লাগে লগতে কম্পিউটাৰ এপ্লিকেশন মানে ডিসিএ টো জানি থাকিব লাগে হয়নে আৰু লগতে এটো আহিলে গ্ৰাম পঞ্চায়ত কোঅৰ্ডিনেটৰ ইয়াতে 462 টা পোষ্ট অলপ বেছি কৈ আছে 15000 স্যালাৰি আৰু বাকি যিখিনি মানে এডুকেশনাল কোৱালিফিকেশন লাগে এখিনি গুটেখিনি একেবাৰে সেম হয় আগৰ নিচিনাই ওকে নাও এই গুটেখিনি মিলাই এই চাৰিটা পোষ্ট মিলাই আমাৰ হৈছে 1508 টা ভেকেন্সি ঠিক আছে এতিয়া এপ্লাই কেনেকৈ কৰিবা কেতিয়াৰ পৰা কৰিবা তো বাৰু মই অলৰেডি কৈছো ইয়াত ৰিজাৰ্ভেশনৰ ডিটেইলছও আমাক দি দিছে কিমান পোষ্ট কোনটো ক্যাটাগৰীৰ বাবে বা ৰিজাৰ্ভ ফৰ উইমেন কিমান থাকিব গুটেখিনি বস্তু ক্লিয়াৰলি ইয়াতে দিয়া আছে হা সো নেক্সট আমি যদিহে চাও তো ইয়াতে কি কৈছে এগেইন ৰিজাৰ্ভেশনৰ ডিটেইলছ এলিজিবিলিটি ক্ৰাইটেৰিয়া কেৱল ইণ্ডিয়ান সিটিজেন হলে হল
আৰু ৰিলেক্সেশ্যন এজ ৰিলেক্সেশ্যন যি থাকে এইটো নৰ্মেল গভৰ্ণমেণ্ট নৰ্মছৰ মতে এতিয়া এপ্লাই কৰিবৰ কাৰণে কি লাগিব আমাক ফাৰ্ষ্ট অফ অল এটা পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব হোৱাইট বেকগ্ৰাউণ্ডৰ হৈতে বাকি ৰিজলিউশ্যন এণ্ড অল ডিটেইলছখিনি দিয়া আছে পিডিএফটো আমাৰ টেলিগ্ৰামৰ গ্ৰুপত শ্বেয়াৰ কৰি দিয়া হ'ব তোমালোকে যদি কোনোবা আমাৰ টেলিগ্ৰামৰ গ্ৰুপত নাই তেন্তে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে টেলিগ্ৰামৰ গ্ৰুপৰ জইনিঙৰ লিংকটো দি দিম তাৰে পৰা গৈ তোমালোকে জইন কৰি ল'ব পাৰিবা তাত পিডিএফটো দি দিয়া হ'ব এই গোটেই ডিটেইলছখিনি পিডিএফত পাই যাবা ঠিক আছে বাকি আমি টেলিগ্ৰামৰ গ্ৰুপটোত ডেইলি বেচিছত কিছুমান মানে এক্সামৰ লগত ৰিলেটেড পিডিএফছো প্ৰভাইড কৰোঁ তো সেই পিডিএফ বিলাকো তুমি গ্ৰুপত জইন হৈ থাকিলে পাব পাৰিবা নেক্সট আমাৰ আহিলে কি সিগনেচাৰ ফাৰ্ষ্ট ফটোগ্ৰাফ লাগিব দেন সেকেন্ডলি সিগনেচাৰ লাগিব তাৰ বাবেও কিছুমান মানে কি কয় এনেকুৱা ৰিজলিউশ্যনৰ ডিটেইলছ আছে এইখিনি বস্তু পিডিএফত পাই যাবা নেক্সট ডকুমেন্ট কি আপলোড কৰিব লাগিব এইটো ভাল ধৰণে চাই লোৱা ফাৰ্ষ্ট অফ অল এডমিট কাৰ্ড অফ এছএছএলসি অৰ বাৰ্থ সাৰ্টিফিকেট এটো মানে তোমাৰ ডেট অফ বাৰ্থৰ প্ৰুফৰ কাৰণে তাৰ পাছত আহিলে আইডি প্ৰুফ যিকোনো এটা আইডি প্ৰুফ তাৰ পিছতে যিখিনি এডুকেশনাল কোৱালিফিকেশন লাগে গ্ৰেজুৱেচন এলং উইথ কম্পিউটাৰ এপ্লিকেশন হে এডুকেশনাল কোৱালিফিকেশনৰ সাৰ্টিফিকেট খিনি আপলোড কৰিব লাগিব ঠিক আছে আৰু বাকি যদি কাৰোবাৰ ওচৰত ফিজিক্যালি হ্যান্ডিক্যাপড কোনোবা ক্যান্ডিডেট থাকে তেখেতৰ যি সাৰ্টিফিকেট হয় লগতে এজ মানে কি কয় তোমাৰ এটো মানে ক্যাটাগৰীৰ কাৰণে যেটো তোমাৰ কাষ্ট সাৰ্টিফিকেট থাকে কাষ্ট সাৰ্টিফিকেটটো আপলোড কৰিব লাগিব হেখিনিয়ে হয় আপলোড কৰিবলগীয়া ডকুমেন্টছ এতিয়া আহিলে ইম্পৰ্টেন্ট কথাটো যেটো হ'ল মোড অফ সিলেকশন তো কেনেকৈ সিলেক্ট কৰা হ'ব কিহৰ ওপৰত সিলেক্ট কৰা হ'ব মাৰ্কস আই দি দিব নে এক্সাম পাতিব সো ইয়াতে লিখা আছে যে এক্সাম পতা হ'ব দুটা ৰিটেন এক্সাম পেপাৰ 1 পেপাৰ 2 পেপাৰ 1 টো থাকিব পোষ্ট নাম্বাৰ 234 ৰ কাৰণে ঠিক আছে এইকেটা গাঁও পঞ্চায়ত কোঅৰ্ডিনেটৰ কম্পিউটাৰ এসিস্ট্যান্ট আৰু গ্ৰাম ৰোজগাৰ সহায়কৰ কাৰণে পেপাৰ 1 আৰু যিসকল ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ হয় তেওঁলোকৰ বাবে মানে এক্ৰিডিটেড ইঞ্জিনিয়াৰৰ কাৰণে পেপাৰ 2 থাকিব ঠিক আছে সো তাত কি কৈছে আমাৰ 75 মার্কস থাকিব কমপ্লিটলি ওএমআর বেস হ'ব কিন্তু আৰু নেগেটিভ মাৰ্কও থাকিব ঠিক আছে প্ৰত্যেকটো কোৱেশ্চনত 1 মাৰ্ক থাকিব আৰু লগতে নেগেটিভ মাৰ্কও থাকিব বুলি মেনশন কৰিছে নেগেটিভ মাৰ্ক কিমান থাকিব 0.25 ফৰ 1 মাৰ্ক কিন্তু ইয়াতে দিয়া হল যে প্ৰত্যেকটো কোৱেশ্চনত 1 মাৰ্ক কৈ থাকিব কিন্তু ইয়াত এটা কথা মেনশন কৰা আছে যে 0.5 মাৰ্ক ফৰ carrying question carrying 2 marks যদি হে 2 মাৰ্কৰ কোৱেশ্চনে নাই তেতিয়া হলে এটো দিবলগীয়া কোনো মানে পইণ্ট নাই কাৰণ ইয়াত তো ক্লিয়াৰলি লিখা আছে যে carrying 1 mark each হা তোমাৰ কি কয় ইয়াতে there will be 75 question each question will be of 1 mark তো এটো লিখা আছে তাৰ পাছতো এটো দিয়া হৈছে মেবি হয়তো কিছুমান কথাত হয়তো মেবি ইঞ্জিনিয়াৰিং ডিগ্ৰী তাতে কিছুমান হয়তো 2 মাৰ্কছৰ কোৱেশ্চন থাকিবও পাৰে হয়নে নেক্সট আমি যদি সুৱা কি কোৱেশ্চন আহিব কি সাবজেক্টৰ ওপৰত কোৱেশ্চন আহিব ফাৰ্স্ট আহি গল ডোমেইন নলেজ তাৰ পিছত আহিলে কম্পিউটাৰ প্ৰফিচিয়েন্সি লজিক্যাল ৰিজনিং এপ্টিটিউড এণ্ড কম্প্ৰিহেনশন হিষ্ট্ৰী এণ্ড কালচাৰ অফ আসাম এণ্ড ইণ্ডিয়া এণ্ড একেবাৰে এখন আহিলে জেনাৰেল নলেজ এই পাঁচটা সেকশন থাকিব পাঁচটা সেকশনৰ পৰা কোৱেশ্চন আহিব আৰু 75 মাৰ্কৰ কোৱেশ্চন আহিব আৰু এই 75 মাৰ্কৰ কোৱেশ্চনৰ পেপাৰটো তুমি পাস কৰাৰ পাছত কি হ'ব যেটো তোমাৰ সেকেন্ড ফেজ হয় এই সেকেন্ড ফেজটো আহিব তো সেকেন্ড ফেজত কি আছে সেকেন্ড ফেজত এটা ভাইভা আছে ভাইভাটো কিমান মাৰ্কৰ হয় 25 মাৰ্ক ভাইভা অফ 25 মাৰ্ক হু কোৱালিফাইড ইন দা ৰিটেন এক্সাম পাস কৰিলে 25 মাৰ্কৰ এটা ভাইভা হ'ব আৰু সেই ভাইভাৰ ওপৰত ডিপেন্ড কৰি আৰু মানে কি কয় তোমাৰ ৰিটেন এক্সামিনেশনৰ মাৰ্কছৰ ওপৰত ডিপেন্ড কৰি একেবাৰে হেকত ফাইনেল মেৰিট লিষ্টটো ওলোৱা হ'ব আৰু তাৰে একৰ্ডিং ৰিক্ৰুটমেন্ট হ'ব নাও এইখিনি আছিল গুটেখিনি ডিটেইলছ বাকি এপ্লাই কৰিবৰ কাৰণে মই তোমালোকক অলৰেডি দেখাইছোৱে যেটো আমাৰ ডিপাৰ্টমেন্টৰ অফিচিয়েল ৱেবসাইট হয় অফিচিয়েল ৱেবসাইটটো তেওঁলোকে দি দিছে সেই ৱেবসাইটটোতে গৈ তোমালোকে এপ্লাই কৰিব পাৰিবা দিস ইজ দা ৱেবসাইট www.rural.assam.gov.in তুমি এটো ৱেবসাইটত গলে এপ্লাই কৰিব পাৰিবা অহা কালিৰ পৰা ফৰ্ম ফিলআপ আৰম্ভ হ'ব আৰু এক মাহলৈকে ফৰ্ম ফিলআপ থাকিব সোনকালে নিজৰ ফৰ্ম ফিলআপ কৰা আৰু এই এক্সামটো ভাল ধৰণে দিয়া বাকি এক্সামত যদি কিবা হেল্প লাগে আমাৰ চেনেলত কমপ্লিটলি তোমালোকে গুটেখিনি হেল্প পাই যাবা সো That's it. এইটোৱে আছিল ভিডিওটোৰ সামৰণি আৰু যদি ভিডিওটো ভাল পাইছা এটা লাইক কৰিবা লগতে শেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডছৰ লগত and don't forget to subscribe to Tech Academy আমি এই ভিডিও বিলাকৰ বাবে যথেষ্ট এফৰ্টছ পুট কৰো আৰু তোমালোকৰ এটা সাবস্ক্ৰাইবে আমাৰ সেই এফৰ্টৰ ভ্যালু আমাক দিব পাৰে so that's it for today ধন্যবাদ